নমস্কাৰ, মই আচাৰ্য বিনয় কাশ্যপ। আজি আমি জানিম যে চন্দ্ৰ দেৱতা যেতিয়া গোচৰ কৰে প্ৰত্যেকটো ভাৱত প্ৰথমৰ পৰা দ্বাদশ ভাৱলৈকে কি ৰিজাল্ট দিব। আজি আমি ফাৰ্ষ্ট হাউচত যদি চন্দ্ৰ দেৱতা ট্ৰেনজিট কৰে কেনেকুৱা ৰিজাল্ট আহিব, কেনেকুৱা প্ৰভাৱ পৰিব সেইটোৰ ওপৰত আলোচনা কৰিম। আজি টপিকটো হ'ব যে ট্ৰেনজিট অফ মুন। ঠিক আছে, টপিকটো হ'ল transit of moon from Lagna. Transit of moon from Lagna. এইটো টপিক। ঠিক আছে, যিমানবোৰ ট্ৰেনজিট আমি ইয়াতে আলোচনা কৰিম সকলোবোৰ লগ্নৰ পৰা হ'ব। ঠিক আছে, চাওক তাৰ আগতে বস্তু এটা আমি জানি লওঁ যে চন্দ্ৰ এটা ৰাশিত 2.5 দিন থাকে। তাৰমানে কি চন্দ্ৰ পাৰ ডে 12 ডিগ্ৰীকে আগুৱাব পাৰে। তো এটা ৰাশিত কেইদিন থাকিব? যিহেতু এটা ৰাশি 30 ডিগ্ৰী হয়, তো চন্দ্ৰ দেৱতা এটা ৰাশিত 2.5 দিন থাকিব। মুন পাৰ সাইন কিমান থাকিব? 2.0 days থাকিব। আৰু এই 2.5 দিনত এই ৰাশিটোৰ পৰা জাতক বা জাতিকাই কেনেকুৱা ধৰণৰ প্ৰভাৱ পাব, কেনেকুৱা ধৰণৰ পৰিণাম পাব সেইটোৰ ওপৰত আজি আলোচনা কৰিম। তাৰ আগতে আমি জানি লওঁ যে চন্দ্ৰ দেৱতা কুণ্ডলী এখনৰ কাৰণে ক'ত ক'ত ভাল ৰিজাল্ট দিয়ে। চেম ফৰ্মুলা 1, 5, 9, 4, 10 এইবিলাক শুভ স্থান, আৰু যদি উচ্চ হয় এক্সল্টেড আৰু কনজাংশন উইথ গুড প্লেনেট তেতিয়াহ'লে কি হ'ব? ই শুভ প্ৰভাৱ দিব। অশুভ প্ৰভাৱ চন্দ্ৰ দেৱতা কি কি ভাৱত থাকিলে হ'ব পাৰে যে 6, 8, 12 ডেবিলেটেড আৰু কনজাংশন উইথ ইভিল প্লেনেট। এইকেইটা ভাৱত যদি থাকে তেনেহ'লে এনেকুৱা ভাৱৰ অধিপতি যদি হয় চন্দ্ৰ দেৱতা সাধাৰণতে নিগেটিভ এফেক্ট কুণ্ডলী এখনত দিয়ে। এখন কুণ্ডলীৰ মাজেৰে আমি আলোচনা বুজিব চেষ্টা কৰিম। আমি মেঘ লগ্নৰ উদাহৰণ লৈ আছো। ঠিক আছে, মেঘ লগ্নৰ উদাহৰণৰ পৰা আমি আলোচনা কৰিম। লগ্ন যিকোনো হ'ব পাৰে, যিটো হ'ব সেইটোকে প্ৰথম ভাৱ বুলি ধৰি ল'ব। মেঘ লগ্ন যদি হয় মেঘ প্ৰথম ভাৱ হ'ব, বৃষ লগ্ন যদি হয় বৃষ প্ৰথম ভাৱ হ'ব। সেই ভাৱবিলাকৰ ওপৰত, সেইটো ৰাশিৰ কথা কোৱা নাই, ভাৱৰ কথা কৈছো। তো চন্দ্ৰদেৱৰ যদি প্ৰথম ভাৱতে যদি গোচৰ কৰে, চন্দ্ৰ যদি ফাৰ্ষ্ট ভাৱতে যদি গোচৰ কৰে, জাতক বা জাতিকে কেনেকুৱা ধৰণৰ প্ৰভাৱ পাব যে তেওঁৰ মনত থিংকিং বিলাক, থট বিলাক, নবল থট আহিব, ভাল ভাল চিন্তা চৰ্চা আহে, মন প্ৰফুল্ল হৈ থাকে। ঠিক আছে, টকা পইচা থাকক নাথাকক সেইটো এটা ছেকেণ্ডাৰী কথা, কিন্তু মনটো উৎফুল্লিত হৈ থাকে। তেনে জাতক বা জাতিকাৰ চিন্তা খুব ভাল আহে। যদি কিবা সহায় দৰকাৰ হয় সেইখিনি সময়ত জাতক বা জাতিকাই যথেষ্টখিনি সহায় পায়। টাইমলি হেল্প এভেইলেবল, যাকে সহায় বিচাৰে, হেল্প বিচাৰে, তেওঁ সহায় কৰিবলৈ প্ৰস্তুত থাকে যদি লগ্নতে প্ৰথম ভাৱত যদি চন্দ্ৰ দেৱতা গোচৰ কৰে। আৰু সেই চন্দ্ৰ দেৱতা ক'ৰ অধিপতি হ'ব লাগিব শুভ হোৱাৰ কাৰণে? 1, 5, 9, 4, 10 উচ্চ হ'ব লাগে, বা শুভ গ্ৰহৰ লগত যদি জ্যোতি বান্ধি থাকে। আকৌ সেই চন্দ্ৰ দেৱতাই যদি 6, 8, 12 অধিপতি হয়, নিজ হয়, অশুদ্ধ প্লেনেটৰ লগত যদি জ্যোতি বান্ধি থাকে, তেনেহ'লে কি হ'ব? ট্ৰেনজিট প্ৰথম ভাৱত কৰাৰ লগে লগে মানসিক অশান্তি দিব। টকা পইচা আননেচেচাৰিলি ৱেষ্ট হয়, খৰচ হয়, বিনা কাৰণত টকা পইচা খৰচ হয়। এই 2.5 দিনত চাব যে তেওঁৰ মানসিক টেনচন বহুত বাঢ়িব, টকা পইচা খৰচ হ'ব। আৰু যদি ভাল হয় তেনেহ'লে খুব ভাল চিন্তা চৰ্চা কৰিব, লগতে
যদি সহায় বিচাৰে কাবাক সহায় পাব একদম সৰু সৰু বস্তু এইবিলাক ট্ৰেনজিটত চোৱা দৰকাৰ সব সদায় মনত ৰাখিব যে জন্ম কুণ্ডলীখনৰ বা আমি ইভেন্টবিলাক চাব লাগে আৰু তাৰ পিছত দশা অন্তৰ্দশা থাকিব ঘটনাৰ পৰিসীমা কেতিয়া হ'ব আৰু ট্ৰেনজিটটো কিয় চাব লাগে যে ট্ৰেনজিট চালে আমি আজি কি ঘটিব কালি কি ঘটিব সেই বস্তুবিলাকৰ প্ৰতি আমি সচেতন হ'ব পাৰো তো চন্দ্ৰ দেৱতা প্ৰথম ভাৱত যেতিয়া গোচৰ কৰে লগ্নত এতিয়া কি ৰিজাল্ট দিলা আজি আমি গম পালো এনেকুৱা সৰু সৰু ভিডিঅ' ইনফৰ্মেটিভ ভিডিঅ' আপোনালোকৰ সন্মুখত প্ৰায় আনি থাকিম যদি মোৰ ভিডিঅ' চাই ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ